হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। চ' আজি আপোনালোকৰ সৈতে মই শ্বেয়াৰ কৰিছোঁ মই মুখৰ কেনেকুৱা টাইপৰ ফেচ মাস্ক ইউজ কৰোঁ, আৰু এই ফেচ মাস্কটো মই ইউজ কৰাৰ কাৰণে মই বহুত ভাল ৰিজাল্ট পাইছোঁ, কাৰণ মোৰ স্কিনটো বহুতেই অইলি হয় এণ্ড অইলি স্কিনত বহুত কিছুমান প্ৰব্লেম ফেচ কৰিবলগীয়া হৈ যাম, নন ষ্টপটো স্কিনটো অইল ওলাইয়ে থাকে। চ' এই ফেচ মাস্কটো যদি আমি সপ্তাহত এবাৰ ব্যৱহাৰ কৰোঁ স্কিন ইম্প্ৰুভ হ'ব এণ্ড আৰু এই ফেচ মাস্কটো অকল অইলি স্কিনৰ কাৰণে নহয়, অল স্কিন টাইপৰ কাৰণে হয়। আৰু এই ফেচ মাস্কটো অনলি দুটা ইনগ্ৰিডিয়েণ্টছ লাগে যিটো পাকঘৰত সহজতে পোৱা যায় আৰু ইয়াৰ ৰিজাল্ট বহুতেই ভাল। তেনেহ'লে আৰম্ভ কৰোঁ। চ' ফেচ মাস্কটোৰ কাৰণে আমাক লাগিব কফি আৰু বেচন। এয়া হৈছে কফি, কফি মই দুচামুচ লৈছোঁ, এচামুচ লৈছোঁ বেচন। দেখিছে মই পানী মিক্স কৰিছোঁ, ভালকৈ পেষ্টটো যদি মিক্স কৰি লোৱা হয় এপ্লাই কৰিবলৈ সুবিধা হয়। এয়া ৰেডি হৈ গ'ল আমাৰ স্কিনত লগাবৰ কাৰণে। চ' ভণ্টিৰ ভাগৰ স্কিন ড্ৰাই হয় আৰু মোৰ স্কিন অইলি হয়, এতিয়া আমি দুইজনীয়ে লগাম এই ফেচ মাস্কটো। যেতিয়া এপ্লাই কৰিব ইয়াক আমি এই ডাইৰেকশ্যনত ইউজ কৰিব লাগিব, এইটো ডাইৰেকশ্যনত আমি ইউজ কৰিম। সম্পূৰ্ণকৈ এপ্লাই কৰি লোৱাৰ পাছত এতিয়া স্কিনটো অকণমান শুকাবলৈ দিছোঁ, মিনিমাম 20 মিনিটছমান ৰ'লে ভাল হয় আৰু স্কিনটো টানি টানি ধৰিব। এণ্ড তাৰ পাছত আমি কি কৰোঁ, অকণ পানীটো মাছাজ কৰিছোঁ নাক এৰিয়া গালত, লাহে লাহে অলপ মাছাজ কৰিব লাগে। মাছাজ কৰিলে কি হ'ব, আমাৰ যিবোৰ ব্লেক হেডছ আছে, অ'পেন পোৰ্চ আছে, যিবোৰ সেইবোৰ আৰামছে চাফা হৈ যাব। আৰু এতিয়া ধুনীয়াকৈ মুখখন চাফা পানীয়ে ধুই দিয়া হ'ব। এতিয়া ধুই লওঁ মুখখন। এয়া দেখিছেনে, এইটো অকণমান লাইটৰ পোহৰৰ কাৰণে অলপ আন্ধাৰ আন্ধাৰ লাগিছিলে, এয়া হৈছে লাইটৰ পোহৰত। এইটো হৈছে ৰিজাল্ট আৰু সঁচাকৈ এবাৰ ট্ৰাই কৰি চাব, ইয়াৰ ৰিজাল্ট সঁচাকৈ বহুত বহুত ভাল। আৰু কমেণ্টত জনাবলৈ নাপাহৰিব। বাই বাই।